So we are Masma Manu. Sabo pare. Aaj Kaziranga uruka Masma ibo jaise. Hey, bakhala ko. আজি উৰুকাত বহুত মানুহে কাজিৰঙালৈ মাছ মাৰিব আহিছে। তো ইয়াতে দুৰ্ভাগ্যজনক যে আজি মাছ মাৰিব দিয়া হোৱা নাই। তো পুলিচবিলাকে পুৰা মানাৰ পৰা হৈছে। তো চাব পাৰে মানুহে কিমান। তো ৰাতিপুৱা 6 বজাৰ পৰা ইয়াতে লাইন হৈ আছো। তো ইয়ালৈ যাবলৈ দিয়া নাই। তো মাৰিব আজি দিয়ে নে নিদিয়েতো সঠিককে গম পোৱা নাই। তো ইয়াতে নিউজ লাইট আহি উপস্থিত হৈছে বৰ্তমান। ইয়াতে নিউজ কৰি আছে। বহুত ফাইনেলি আহি আৰু এটা জেগাত ঝামেলা পাই গৈছো। তো কম মাৰিব দিছো বা যোনটো মেইন ৰাস্তাটো সেইটো বন্ধ কৰি যায় এতিয়া। Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spend all my
বর্তমান মেইন গেটত মাছ মারিব দিয়া হোৱা নাই, তো ইয়াতে হাল্লা আৰু হাল্লাৰ সৃষ্টি হৈছে, গতিকে আমি গৈ আছো। বহুত টাইমৰ অপেক্ষাত মাছ মাৰিব দিলে, তো মাছ মাৰি এতিয়া ওলাই আহিলো আমি। এতিয়া ঘৰলৈ যাবলৈ ওলাই আছো। অ ভাই দেখাবি, এইটো এক মোনা মাছ, দহ কেজিমান হব কি, এয়া দহ কেজিমান হব, এয়া মাছে মাছ। দেখা কলে বাং